নমস্কার সকলকে স্বাগতম জানাইছো। DME আসামত যেগুলো গ্রেড থ্রি আর গ্রেড ফোর এক্সাম দিব বিচাৰিছে, খুব ইম্পর্টেন্ট টপিক আমি আলোচনা করছো। যে এবার আমি আলোচনা করিম যে DME এক্সামবোৰ, যে আমার ইন্ডিয়ান জিওগ্রাফি আছে, ইন্ডিয়ান আমার ইন্ডিয়ান জিওগ্রাফি, আমার ইন্ডিয়ান জিওগ্রাফির পৰা কুয়েশ্চন অহা দেখা যায়। আৰু আমি প্ৰথম কুৱেশ্যনটো এইবাৰো আহিছিল যে পৃথিৱী, আমাৰ প্ৰিভিয়াছ ইয়াৰ্ছৰ কুৱেশ্যন আমি লৈছোঁ, যে কুৱেশ্যনটো কেনেকুৱা আছিল, যে হোৱাট ইজ দ্য লংগেষ্ট ৰিভাৰ অফ দ্য ৱৰ্ল্ড, অৰ্থাৎ পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল নদী কোনখন সুধিছে, লাৰ্গেষ্ট যি আমাৰ ৰিভাৰ আছে সেইখন দিছে। অপশ্যনত আছে আপোনালোকৰ আমজান, ব্ৰহ্মপুত্ৰ, মিচিচিপি, গতিকে ৰাইট এনচাৰ নীল নদী। নীল নদী আফ্ৰিকাত আছে, মনত ৰাখিব যে আটাইতকৈ দীঘল নদীখনে হৈছে নীল ৰিভাৰ। তো আৰু আমাৰ ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ পৰা এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন, এইবিলাক আহিয়ে থাকে প্ৰত্যেকবাৰে। কুৱেশ্যনটো আহিছিল এনেকুৱা ধৰণৰ, যে গোবি ডিজাৰ্ট ইন চিটুৱেটেড ইন হুইচ কণ্টিনেণ্ট, অৰ্থাৎ যিখন আমাৰ গোবি মৰুভূমি আছে এইখন কোনখন মহাদেশত অৱস্থিত আছে সুধিছে। প্ৰথমটো আছে আমাৰ আফ্ৰিকা, এছিয়া, অষ্ট্ৰেলিয়া আৰু ইউৰোপ। তো নেক্সট কুৱেশ্যনটো আমি লৈছোঁ, আমাৰ এটা ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ খুব ইম্পৰ্টেণ্ট কুৱেশ্যন, যিবিলাক আমাৰ কেপিটেল আছে, আমাৰ কেপিটেল আৰু কাৰেঞ্চি, আমাৰ কেপিটেল আৰু যিবিলাক কাৰেঞ্চি আছে ইয়াৰ পৰা আমাৰ কুৱেশ্যন অহা দেখা যায়। এতিয়া প্ৰথমটো আছে আমাৰ যে হোৱাট ইজ দ্য কেপিটেল অৱ দ্য জাপান, যে হোৱাট ইজ দ্য কেপিটেল অৱ দ্য জাপান, যে জাপানৰ ৰাজধানী কোনখন, ছিউল নহয়, পিয়াংচু নহয়, ছাইগন নহয়, টকিঅ' হ'ব। নেক্সট কুৱেশ্যনটো আপোনালোকৰ আছে যে পৃথিৱীৰ সাতটা আশ্চৰ্যৰ ভিতৰত এটা বুলি বিবেচিত অলমা বাগিচাখন ক'ত আছে,